Hello guys, good morning. Welcome back to my YouTube channel. এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰলৈ আকৌ আহিছো। আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাব। আমি আজি আসলতে এফালৈ যাম আৰু ক'ত যাম হেতুটো আপোনালোকে থাম্বনেল লিখি গম পালে। প্ৰি ৱেডিং শ্বুট এটা আছে, হেবাবে আমি তালৈ গৈ আছো আৰু খুব ধুনিয়া জেগা আৰু মই হেতু কাৰণে বহুত বেছি এক্সাইটেড হৈ আছো। আৰু ভাবিলো মই যেতিয়া যাওঁৱে আপোনালোককো দেখাও। হেতু কাৰণে ভিডিওটো স্কিপ নকৰি শেষলৈকে চাব আৰু মোৰ চেনেললৈ যদি নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। তেনেহলে আহকচোন আমি ভিডিওটো উপভোগ কৰো। আৰু এনেকৈ আমি গুৱাহাটীৰ পৰা মেঘালয়লৈ বুলি উলাই আহিলো। ব্ৰেকফাষ্ট কৰিবৰ কাৰণে ৰখিলো ইয়াতে আৰু ইয়াতে মেকআপ কৰিম বুলি ভাবিছো কাৰণ তাতে জেগা নহব তবে ইয়াতে মেকআপ কৰিম। ৰ'দ দিছে হেবে চকুটো ভালকে মেলিব পৰা নাই। ৰিভিউটো দি দিব। সবে খাইছে। ব্ৰেকফাষ্ট কৰি হোৱাৰ পিছত আমি আকৌ যাবলৈ ওলালো আৰু চাওকচোন ইমান ধুনিয়া ৰাস্তা, চাৰিওফালে অকল সেউজীয়া সেউজীয়া। আৰু এনেকৈ একাবেকা ৰাস্তাইদি অহাৰ পিছত অৱশেষত আমি ক্ৰাংছৰি ৱাটাৰফললৈ যোৱাৰ ৰাস্তাটো পালোহি। আৰু ইয়াতে লোকেল অকমানি টোলগেট এখন আছে, ইয়াতে পইচা দিব লাগিব, তাৰ পিছতে আমি আগলৈ যাব পাৰিম। আপোনালোকে হয়তো বহুতে জানেই যে মেঘালয়খন এখন মাতৃপ্ৰধান দেশ, ইয়াতে মহিলাসকলে বেছিকৈ কাম কৰে। এয়া মোৰ আগে আগে দৰা কইনা গৈ আছে, মানে হ'বলগীয়া তেওঁলোকৰে প্ৰি ৱেডিং শ্বুট কৰিবলৈ আমি আহিছো। আমি ক্ৰাংছৰি ৱাটাৰফল পাই গাড়ীৰ পৰা নামি এতিয়া তললৈ যাব লাগিব। 1 কিলোমিটাৰ 1.5 কিলোমিটাৰ মান গ'লে আমি ক্ৰাংছৰি ৱাটাৰফল পাম, কাৰণ তাতে গাড়ী যাব নোৱাৰি, ষ্টেপেদি আমি খোজকাঢ়ি যাব লাগিব আৰু এইফালদি আমি তললৈ নামি যাম। মোৰ পিছত বাকিখিনি মানুহ আহি আছে, মই অকনমান জলদি গৈ আছো কাৰণ ভিডিঅ' বনাব লাগে, সেইবাবে। আপোনালোকে শব্দ শুনিছেই চাগে, অলপ নামিব লাগিব তললৈ, তাৰপিছত আমি পামগৈ ৱাটাৰফলটো। নামোতে একো প্ৰব্লেম নাই, উঠি আহোঁতে যে কি অৱস্থা হ'ব ঠিক নাই। নামোতে এতিয়া তললৈ গৈ আছোতো, উঠি আহোঁতে বেয়া বিষাব ভৰি। ধুনীয়া
बढ़िया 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 মই এতিয়া ওপৰলৈ গৈ আছোঁ আৰু মোৰ বহুত অৱস্থা বেয়া নোৱাৰিছোঁ বহুত ভাগৰ লাগিছে বহুত ভাগৰ আমি আৰু বহুত ওপৰলৈ যাব লগা আছে কেনেকুৱা প্ৰি ৱেডিং কৰাৰ experience? The experience is very good. Now I am the Englishman of Sam, so I talk only in English. So very nice to see the current. আমি এতিয়া তলৰ পৰা ওপৰলৈ উঠি আহিলোঁ আৰু গাড়ীত য'ত আমি পাৰ্কিং কৰিছিলোঁ তাতে খুব ধুনীয়া জেগা এটা আছিলে তাৰ পৰা আহি আমি ইয়াত শ্বুট কৰিলোঁ এফালে চাই দিয়ক কেনে লাগছে মোক handsome লাগছে ভাল লাগছি আৰু বৌ চাওঁ মুখখন